Hello everyone, welcome to CSAP Academy. Today we are going to analyze the important newspaper articles from all the important newspapers or examination point of view. That is the Hindu, the Indian Express, ASSAM Tribune, বা যিখিনি Assamese newspapers আছে of 22nd February 2025. So our first news is related to uh, dilemma of the judges. That is either judiciaries are accountability to Lokpal or not. তো নিউজটো এইখিনি আছিলে যে লোকপাল অফ ইণ্ডিয়াই কৈছে যে হাইকোৰ্টৰ যিখিনি জাজ দে কামছ আণ্ডাৰ দ্য জুৰিছডিকশ্যন অফ লোকপাল দেট ইজ দ্য লোকপালছ ৰুলিং ডেট হাইকোৰ্ট জাজেছ আৰ এমেনেবল টু ইটছ জুৰিছডিকশ্যন অ'কে তো ইয়াত কি আহিছে দেয়াৰ ইজ কলছ অফ দ্য জাজেছ ডিলেমা হুইচ ইজ ইম্পৰ্টেণ্ট ফ্ৰম আৱাৰ GS পেপাৰ টু পলিটি পইণ্ট অফ ভিউ অ'কে তো এতিয়া যদি জুডিচিয়েৰী লোকপালৰ আণ্ডাৰত আহে লোকপাল লোকপাল ইজ এ পোষ্ট ইন আৱাৰ নেশ্যন দেট ইজ যিটো পোষ্টে যিখিনি কৰাপশ্যন ৰিলেটেড ইছ্যুজ আছে আপ টু প্ৰাইম মিনিষ্টাৰ লেভেল সেইখিনি চায় তো যদি জুডিচিয়েৰো লোকপালৰ আণ্ডাৰত আহি যায় ইফ জাজেছবিলাক কাৰ আণ্ডাৰত আহি যায় লোকপালৰ আণ্ডাৰত আহি যায় দেন কি এফেক্ট কৰিব কনচাৰ্ণছ বোথ দ্য ইণ্ডিপেণ্ডেঞ্চ অফ দ্য জুডিচিয়েৰী এণ্ড ইটছ একাউণ্টেবিলিটি ঠিক আছে আমি কৈছোঁ ডেট জুডিচিয়াৰী মাষ্ট বি ইণ্ডিপেণ্ডেণ্ট মানে তাত এক্সিকিউটিভ একশ্যনছ বা থাকিব নালাগে যদি এক্সিকিউটিভৰ ভাৰলুক জুডিচিয়াৰীৰ ওপৰত থাকে দেন কি হ'ব ডেম'ক্ৰেচি ছাৰ্ভাইভ নকৰিব বাট ষ্টিল দেৰ ইজ এ ডেম'ক্ৰেচি লাইক ইন দ্য প্ৰিভিয়াছ ছিষ্টেমছ যেনেকৈ কিং থাকিব তাৰ ওপৰত তাৰ আণ্ডাৰত মিনিষ্টাৰ্ছ থাকিব দেন জুডিচিয়েল ছিষ্টেমো থাকিব তো ইন টুডেজ ডেম'ক্ৰেচি দ্য কিং ইজ আছ দেট ইজ দ্য উই দ্য পিপল অফ ইণ্ডিয়া আৰ দ্য কিং উই দ্য পিপল আৰ কিং যদি আমি কিং হওঁ দেন দ্য ফাৰ্ষ্ট চিটিজেন দেট ইজ দ্য প্ৰেচিডেণ্ট অ'কে উইচ ইজ দ্য নমিনেল হেড তো প্ৰেচিডেণ্টৰ আণ্ডাৰত কি থাকিব বাকী চব অৰ্গেনছ থাকিব যদি জুডিচিয়েৰী কমপ্লিটলি ইণ্ডিপেণ্ডেণ্ট হয় দেন জুডিচিয়েৰীৰ কি কমি যাব অফক'ৰ্ছ একাউণ্টেবিলিটি নাথাকিব যদি একাউণ্টেবিলিটি নাথাকে ফাংচনিং ভালকৈ নহ'ব দেয়াৰ ফৰ লোকপালে কৈছে যে জুডিচিয়েৰী শুড বি একাউণ্টেবল টু লোকপাল দেট ডাজেণ্ট মিন যে জুডিচিয়েৰীৰ যিখিনি ছাপ'জ ভাৰ্ডিক্ট থাকিব বা জুডিচিয়েৰীৰ যিখিনি একশ্যনছ বা যিখিনি ৱৰ্কিংছ থাকিব তাৰ ওপৰতো লোকপালৰ জুৰিছডিকশ্যন থাকিব নাথাকে লোকপালে কেৱল কৈছে যে দেট দ্য হাইকোৰ্ট জাজেছ শুড বি একাউণ্টেবল টু লোকপাল that the judicial independence will be undermined if judges of the constitutional courts are made answerable to the Lokpal. But Lokpal Actor under কি কোৱা কৈছে by the act যদিহে the judges of the high court falls under the public servant category, okay, then under the prevention of corruption act কি হ'ব লোকপালৰ jurisdiction বা লোকপালৰ আগত জাজেছ বিলাক কি হ'ব লাগিব একাউণ্টেবল হ'ব লাগিব তো দেন again in the Lokpal Act 2013 which did not concern the apex court মানে সুপ্ৰিম কোৰ্টৰ জাজেছ তাৰ আণ্ডাৰত নাহিব but the judges of the high courts are accountable in front of the Lokpal who are the members of anybody etc okay however in respect to the high court judge বিলাক কি হ'ব it is said high courts established by a statute creating the respective states okay তো তাৰ section 40 of the Lokpal Actor আণ্ডাৰত that is the high court judges are should be accountable in front of the Lokpal okay আৰু এই এপিলটো কাক কৰিছে CJI কৰিছে ইউজুৱেলি কি হয় যদি এনি এৰেষ্ট ৰিলেটেড ইছ্যুজ বা কিবা ইছ্যুজ আহে এগেইনষ্ট দ্য জাজেছ কাৰ পাৰ্মিশ্যন ল'ব লাগে আমি CJIৰ পাৰ্মিশ্যন ল'ব লাগে তো ইন দ্য চেম কেছ কি হৈছে CJIৰ আণ্ডাৰত লোকপালে কৈছে যে দে আৰ শুড বি একাউণ্টেবল ইন ফ্ৰণ্ট অফ দ্য অফিচ অফ দ্য লোকপাল okay তো বেছিক নিউজ ইজ ডেট যদি ইণ্ডিপেণ্ডেঞ্চৰ ওপৰত হাৰ্ম হয় ডেট বিকজ অফ দ্য লোকপাল দেট ইজ দ্য ইণ্ডিপেণ্ডেঞ্চ অফ দ্য জুডিচিয়াৰী ৱাজ ফৰমষ্ট কনচিডাৰেশ্যন হয় ইন দ্য কোৰ্ট হেল্ড ইন কে বীৰাস্বামী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 1991 কেছ এণ্ড দিছ ইজ অলছ' এ বেছিক ষ্ট্ৰাকচাৰ অফ ইট অ'কে ডেট ইজ উইদাউট কনচাল্টিং দ্য CJI কি কৰিব নোৱাৰে যিখিনি মই ক'লোৱে ইভেন থ্ৰু ইট অলছ' ছেড জাজেছ ৱেৰ পাব্লিক ছাৰ্ভেণ্ট যদি জাজেছ পাব্লিক ছাৰ্ভেণ্ট হয়ো তথাপি উইদাউট দ্য কনচাল্টিং দ্য CJI কি হ'ব নোৱাৰে ডিটেইন হ'ব নোৱাৰে জাজবিলাক ইভেন যদি এইটো লিখাও আছে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টত ঠিক আছে তো সেইটোৰ আণ্ডাৰত যদি পাব্লিক ছাৰ্ভেণ্ট কেটেগৰীত আহেও জাজবিলাক তথাপি কি হ'ব নোৱাৰে এৰেষ্ট এণ্ড ডিটেইন হ'ব নোৱাৰে উইদাউট কনচাল্টিং দ্য CJI অ'কে দেন এগেইন তাৰ পিছত আমি নেক্সট কনচেপ্ট পাওঁ যাতে ইফ দ্য চাৰ্জেছ এপিয়াৰ ট্ৰু asking the judges concerned to resign denying but same system the constitutional systems are there okay
Then, so before going depth, we should know what is Lokpal. About Lokpal বা Lok Ayukta, there was an act in 2013 which is Lokpal and Lok Ayuktas Act. তো তাত কি মেন্ডেট আছিলে, এনকুৱাৰী ইনটু কৰাপশ্যন এলিগেশ্যন এগেইনষ্ট দ্য চাৰ্টেন পাব্লিক ফাংচনাৰিজ। তো কোন কোন ফাংচনাৰী থাকিব তাত? কভাৰ্ছ প্ৰাইম মিনিষ্টাৰ, মিনিষ্টাৰ্ছ, এমপিজ, ইউনিয়ন গভৰ্ণমেণ্ট অফিচিয়েলছ বা গ্ৰুপ এ বি চি ডি যি অফিচিয়েল নহওক, গ্ৰুপ এ গ্ৰুপ বি চাৰ্ভিচ যিয়ে নহওক, চব কাৰ আণ্ডাৰত আহে? লোকপালৰ আণ্ডাৰত আহে। আৰু এইটো নিউজত কিয় আছে? এগেইন লোকপালে কৈছে যে ইয়াত কি থাকিব লাগে? হাইকোৰ্ট জাজেছবিলাকো থাকিব লাগে। দেট ইজ দ্য হাইকোৰ্ট জাজেছ শুড বি এ পাৰ্ট অফ the office of jurisdiction of the Lokpal. Okay, the composition is there is one chairman and 8 members, which are 4 judicial members, that is former CJI or Supreme Court judge or any eminent person. Then judicial members Supreme Court or and High Court or আৰু তাত ৰিজাৰ্ভেশ্যন থাকিব আপ টু 50% ফ্ৰম SC ST OBC and minorities and women categories পৰা at the office of the Lokpal. Okay. Then investigation car under type, it is basically the apex wing of the CBI, that is the Lokpal may order a preliminary inquiry by its inquiry wing is a CBI, Central Bureau of Investigations, to complain against the Central Vigilance Commission. কি হ'ব? Central Government Servants are referred to first court refer কৰিব complaint বিলাক to Central Vigilance Commission. Vigilance Commission report দিব, then CBI আহিব, CBI inquiry, then other facts are there. এনেকৈ এনফৰ্চমেণ্ট ডিৰেক্টৰেট আছে আমাৰ অল আৰ দিয়াৰ। ওকে, তো পাৱাৰ্ছ অফ লোকপাল, ইট ইজ দ্য ছুপাৰিনটেণ্ডেণ্ট এণ্ড ডিৰেক্টৰ অফ দ্য CBI. তো CBI যিটো দিছ আজ দ্য উইং, লোকপালৰ আণ্ডাৰত CBI এটা উইং হিচাপে আহে। অ'কে, এণ্ড দেয়াৰ ইজ এ এক্সেপশ্যন হিয়াৰ which is important, very much important from our prelims point of view, that it cannot inquire into matters related to কি inquire কৰিব নোৱাৰে? International relations, security, public order, atomic energy and space. Okay, and complaints require full Lokpal bench approval. At least 2/3 of its member must approve inquiry initiation. যি 8টা মেম্বাৰ আছিলে তাৰে 2/3 কি কৰিব লাগিব? at least approval দিব লাগিব, তাৰ পিছতে inquiry process initiate হ'ব পাৰে। okay, next, so the acts related to this news is, first one is the Prevention of Corruption Act 1988, which is enacted in 9th September of 1988. So objective কি আছিলে? Strengthen anti-corruption laws by widening coverage and making provisions more effective. তো কি আছিলে যে সব বডি মানে যিমান অফিচেছ আছে ইন দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট সবকে চাব পৰাকৈ কি লাগে? এটা অফিচ লাগে। ডেট অফিচ ৱাজ লোকপাল। এণ্ড দ্য ষ্টেট গভৰ্ণমেণ্ট কি আহি যায়? সেই অফিচটোৱে লোক আয়ুক্ত আহি যায়। অ'কে, আণ্ডাৰ দ্য এক্ট অফ Lokpal and Lok Ayukta Act 2013. Okay, then there are some salient features. There is the Mergers of Prevention of Corruption Act 1947, Criminal Law Amendment Act 1952, and Section 161 to 165A of IPC, which gives punishment of minimum 6 months to 3 years and maximum 5 years to 7 years. Okay, thereafter amendment হৈছে Prevention of Corruption Act in 2018, which objectives is aligned with the United Nations Convention Against Corruption of 2005, okay, which is ratified by India. Then bribery cases, all these issues related to the government offices. Okay, then let's move to the next news, which is related to the FEMA, that is Foreign Exchange Management Act, which is important from your GS paper 3 economy point of view and GS paper 2 governance point of view. So basically the news is the BBC related news আছে। তো কি হৈছে? by the Department of Promotion for Industries and Internal Trade কি কৈছে যে যদি প্ৰেছ ৰিলেটেড কোম্পানীজ থাকে বা ফাৰ্মছ থাকে তাত কিমান FDI এলাউ আছে? অনলি 26%। তো 26% FDI এলাউ থাকিলে তাতকে যদি বেছি FDI gain আহে in a company, then it is liable, it is answerable in front of the SEBI and ED, that is the Securities Exchange Board of India and Enforcement Directorate. So সেইটোৱে হৈছে it is the violation of Foreign Exchange Management Act provisions according to the agency sources. Okay, কি violation হৈছে? 26% was allowed and it was taken 100%. Okay, BBC News or World Services take 100% FDI, which company engaged in the uploading, কি হত আছে? uploading, streaming
যেটো আপলোডিং এণ্ড ষ্ট্ৰিমিং পাৰ্ট আছে অফ দ্যাট কোম্পানী তাত কি আছে 100% FDI অলৰেডি আছে এলাউড কিমান আছে অনলি 26%. অ'কে, তো তাত কোৱা গৈছিলে ফ্ৰম দ্য সেবি সাইড যে আপোনালোকে কমাব লাগে FDI বেছি হৈ আছে, বাট ষ্টিল did not reduce its FDI to 26% and keep it at 100%. Okay, which is a gross violation of the regulations issued by the government of India. The department is the DPIIT, which is the Department for Promotion of Industries and Internal Trade. So that was the basic news related to this FEMA violation. Third keyword that agency launched, okay, FEMA Act in April 2023. তো তাৰ পিছত সাৰ্ভে আহিল, সাৰ্ভে পিছত গম পালে যে BBC নিউজত 100% ইন দ্য ষ্ট্ৰিমিং এণ্ড আপলোডিং পাৰ্টত 100% FDI আছে। দেন কি গ'ল, নটিচ গ'ল, দেন BBC ৱাজ নন কমপ্লাইণ্ট আণ্ডাৰ দ্য ট্ৰেন্সফাৰ প্ৰাইচিং ৰুলছ। অ'কে, তাৰপিছত এনচাৰো আহিল যে that our 4 employees will leave the BBC to form a wholly Indian owned company and a collective newsroom. Okay, BBC এনেকৈ ৰিপ্লাই দিছিলে, BBC এনাউন্স কৰিছিলে 4টা এমপ্লয়ী উইল লিভ দ্য BBC, যাতে এই যিটো FDI পাৰ্ট আছে সেইটো ৰিডাকশ্যন হয়, এণ্ড উই উইল মেক ইট এ হোলি ইণ্ডিয়ান ওন্ড কোম্পানী। দেট ৱাজ দ্য বেচিক ৰিপ্লাই ফ্ৰম BBC। অ'কে, দেন কি হৈছে যে BBC 6 ইণ্ডিয়ান লেংগুৱেজ ছাৰ্ভিচ দিয়া যায়, তাত কি হৈছে ফাইন লগাইছে ফ্ৰম দ্য এনফৰ্চমেণ্ট ডিৰেক্টৰেট চাইড, ডেট ইজ 5,000 পাৰ ডে ফ্ৰম ডেট ডে, যিদিনৰ পৰা এই ৰেগুলেশ্যনটো পাছ হৈছে তেতিয়াৰ পৰা আজিলৈকে কি দিব লাগিব, ₹5,000 পাৰ ডে কি দিব লাগিব, ফাইন দিব লাগিব। অ'কে, আৰু তাৰ লগতে যিজন 4জন ৰিজন ডাইৰেক্টৰ আছিলে, ডাইৰেক্টৰকেইজনক নিয়াৰলি 1.12 crore কি দিছে, ফাইন দিয়া গৈছে আপন ইচ পাৰ্চন। অ'কে, তো ডেট ৱাজ দ্য নিউজ। তাৰ লগত আমাৰ ৰিলেটেড যিখিনি organizations, it is ED. Okay, the first organization is Enforcement Directorate. What is the Enforcement Directorate? It comes under the Department of Revenue of Union Ministry of Finance. Finance Ministry under ji 6টা ডিপাৰ্টমেণ্ট আছে, তাৰ এটা ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্ট অফ ৰেভিনিউ, তাৰ আণ্ডাৰত কি হয় এনফৰ্চমেণ্ট ডিৰেক্টৰেট। তো ইডি অলৰেডি এগেইন নিউজত আছিলে। ইডিৰ কেছটোত কি হৈছে, যদি ইডিৰ পৰা যদি চামন আহে, নৰ্মেলি কি কৰিব লাগে, ইন'চেণ্ট আনটিল প্ৰভেন গিল্টি। অ'কে, সেইটো ছিষ্টেম, বাট ইডিৰ পৰা যদি চামন আহে দেন কি হয়, গিল্টি আনটিল প্ৰভেন ইন'চেণ্ট। আৰু ইন'চেণ্ট বুলি কোনে প্ৰুভ কৰিব লাগিব, মই নিজে প্ৰুভ কৰিব লাগিব। যদি মোক পুলিচে ডিটেইন কৰে দেন ইট ইজ দ্য ডিউটি অফ দ্য পুলিচ অৰ ৰেছপনচিবল অফ দ্য পুলিচ ডেট মই যে গিল্টি হয় সেইটো প্ৰুভ কৰা। বাট ইডিৰ কেছত সেইটো ওলোটা, ইডি যদি মোক লৈ যায় ডিটেইন কৰে দেন মই প্ৰুভ কৰিব লাগে যে মই ইন'চেণ্ট। অ'কে, তো এজ লাইক দ্য ফৰেনাৰ ট্ৰিবুনেলছতো ছেম ছিষ্টেম চলিছে। অ'কে, done. So there are some organizational structure that is headquartered at Delhi. Okay, these are important from other examinations also, not only from APSC UPSC related. যিবিলাক APSC আর other examination হয়, যেনেকৈ অহাকালি এক্সাম আছে আমাৰ enforcement inspector, that was the headquarter of ED. Okay, there are regional offices, 5 offices, which are Mumbai, Chennai, Chandigarh, Kolkata and Delhi. Each office is headed by a special director, যেনেকৈ RBR zonal directors বিলাক থাকে, and zonal offices are 27 around, and sub zonals are there. There are some compositions, যেনেকৈ RBR পাওঁ আমি board of directors, governor, assistant governor, তাৰপিছত directors. Similarly, there are some ranks. First কি থাকিব director, then special, joint director, deputy directors. There are some chronology. Okay, কেতিয়াবা এক্সামত আহিব পাৰে যে which is the of the following is not a chronology of the ranks of officials in the enforcement directorate. Okay, then EDৰ কাৰণে অফিচাৰ্ছবোৰ কোনকেইটা ছাৰ্ভিচৰ পৰা ড্ৰ কৰে, স্পেচিয়েলি ফ্ৰম ইণ্ডিয়ান ৰেভিনিউ ছাৰ্ভিচেছ, ইণ্ডিয়ান পুলিচ ছাৰ্ভিচেছ এণ্ড ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচেছ। IRS, IPS, ISৰ পৰা কি কৰা যায়, অফিচাৰ্ছবিলাক এনফৰ্চমেণ্ট ডিৰেক্টৰলৈ লোৱা যায়। অ'কে, তাৰপিছত এপইণ্টমেণ্ট কেনেকৈ হয়, এপইণ্টমেণ্ট আণ্ডাৰ দ্য হুইচ এক্ট, চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন এক্ট 2003, তাৰ আণ্ডাৰত এপইণ্টমেণ্ট দিয়া যায় দ্য ডাইৰেক্টৰ। অ'কে, তো কি কি তাত চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন, ভিজিলেন্স কমিশ্যনাৰ্ছ, ছেক্ৰেটেৰিয়েট টু দ্য মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ, মিনিষ্ট্ৰী অফ পাৰ্চনেল এণ্ড মিনিষ্ট্ৰী অফ ফিনান্স। অ'কে, দে কম্প্ৰাইজিং দিছ আৰ tenure as per the CBC Act 2 years, extension as per the Delhi Special Police Establishment Act. So these two is very much important. যদি কেতিয়াবা যদি ইন ডেপথ কুৱেশ্যন সোধে, যেনেকৈ 2023 প্ৰিলিমছ পেপাৰখন আছিলে, ইন ডেপথ সুধিছিলে both UPSC and APSC,
তো টেনিয়ৰ ফিক্স হৈছে এজ পাৰ দ্য চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন এক্ট 2003 আৰু যদি এক্সটেনশ্যন হ'ব লাগে ইট উইল বি এজ পাৰ দ্য দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এমেণ্ডমেণ্ট এক্ট 2021 যাৰ আণ্ডাৰত পেৰামিলিটাৰী লিষ্টখিনিও আছে okay Delhi Special Police Establishment Amendment Act okay and it can be extended up to 1 year at a time and up to 5 years in total 5 বছৰলৈকে extend কৰিব পাৰে and maximum of 3 annual extensions okay so that is all about the enforcement director and another organization related to is FEMA not the organization act FEMA is a Foreign Exchange Management Act. So how will the FEMA manage the foreign exchange? There are two types of investment. One is the FDI, that is foreign direct investment. One is FPI, okay, foreign portfolio investment. Okay, FDI means direct with technology ahibo physically ahibo. FPI just in Indian company they will invest. Okay, and FPI are of two types. FPI again are of two types. These are qualified foreign investors and foreign institutional investment. Okay, there are two types. Etia FEMAR কাম কি তাত FEMAR কাম হৈছে FDI is the main crucial part. FDI দুটা route আছে, one is the approval route, one is automatic route. Okay, তো automatic route যদি আহে then 100% allowed যেনেকে KFC আহিছে thereafter Domino's all this 100% allowed. So 100% কাৰ কাৰণে allowed single brand retailer কাৰণে 100% allowed but for multi brand retail it is not allowed in India. Multi brand means যদি এটা ব্ৰেণ্ডৰ আণ্ডাৰতে বহুত কেইটা ব্ৰেণ্ড একেলগে লাইক Walmart, not only Walmart, আমি যদি ইণ্ডিয়ান মাল্টি ব্ৰেণ্ড চাওঁ লাইক বিশাল মেগামাৰ্ট, বিশালৰ আণ্ডাৰত কি পাওঁ বহুত বেলেগ বেলেগ ব্ৰেণ্ড পাওঁ ন তো মাল্টি ব্ৰেণ্ড ইণ্ডিয়াত ইজ নট এলাউড সিংগল ব্ৰেণ্ড 100% ইউ আৰ এলাউড okay তো ফেমাৰ কাম হৈছে সেইখিনি মেনেজ কৰা দেয়াৰ ইজ অলসো এক্ট FERA that is Foreign Exchange Regulations Act and one is Management Act okay so these are all related to this. Thereafter Securities and Exchange Board of India. Securities and Exchange Board or kaam ki okay it's a statutory body established to regulate India's security market okay which is the apex regulatory authority মানে যিমান transaction আছে with respect to the rest of the world it will be overlooked by the Securities and Exchange Board of India okay যেনেকৈ ফৰ্ড কোম্পানীৰ লগত ৰিলেটেড আমি নিউজ পাইছিলোঁ ফৰ্ড কোম্পানী উইথড্ৰ হওঁতে ইমান টাইম লাগিছে okay তো FDI আহিবতো পাৰে বাট যাওঁতে কি লাগিব টাইম লাগিব okay মানে কি কয় এইটো ইজেক্ট বা এলিমিনেট হওঁতে ইণ্ডিয়াৰ পৰা যদি পুল আপ কৰিব লাগে দেন কি লাগিব সেবিৰ অফ কোৰ্স পারমিশন লাগিব দেন FDI category যিখিনি মই ক'লো 100% অটোমেটিক route okay then approval route লাগিব for multi brand retail e-commerce all these categories are there okay and defense sector কিছুমান স্পেশাল সেক্টৰ আছে য'ত কি লাগে এপ্ৰুভেলছ লাগে বা কিছুমান ক্ষেত্ৰত FDI allow হোৱা নাই okay and these are all data in front of you okay let's move to the next news which is the income disparity among the Indian states. What is income disparity? So newsত কি আছে বিশেষকৈ আজি it is the growth strategy মানে কিছুমান states particularly our western states and the southern states কি হৈছে rapid growth হৈছে but কিছুমান state আছে য'ত income disparity এতিয়া বহুত বেছি তো কি কোৱা হৈছে যে in 2007 our per capita income was $1,022 per year তাৰো এতিয়া কিমান হৈছে $2,700 per year বাট হ'ব কিমান লাগিছিল এট প্ৰেজেণ্ট এৰাউণ্ড $4,000 আমি ক্ৰছ কৰিব লাগিছিল বাট দিয়াৰ ইজ ইনকাম ডিছপেৰিটি যিখিনি আমি পাওঁ দিয়াৰ ফৰ আমি ক'ত ট্ৰেপ হৈ গৈছোঁ ইন দ্য মিডিল ইনকাম ট্ৰেপ অ'কে মানে আমি ছাপ'জ আই হেভ এ ইনকাম অফ 5 lakhs per annum অ'কে মই কাম কৰিব লাগে ছাপ'জ 8 lakhsৰ দেন মই কি ল'ব লাগিল লোন ল'লোঁ দেন মই কি দিব লাগিল ইণ্টাৰেষ্ট অ'কে ইণ্টাৰেষ্টৰ কাৰণে মই বেলেগ এটা লোন ল'লোঁ দিছ ইজ কল্ড এজ ডেপ ট্ৰেপ তো ডেপ ট্ৰেপৰ কাৰণে কি ফচিছোঁ আমি জেনেৰেশ্যনেল পভাৰ্টি এটাত ফচিছোঁ যেনেকৈ আমি লাষ্ট য়েষ্টাৰডে নিউজত কভাৰ কৰিছিলোঁ বিকজ অফ দেট কেঞ্চাৰ কেছ মিনাজ ফেমিলি কি হৈছিলে জেনেৰেশ্যনেল পভাৰ্টি এটাত ফচি গৈছিলে এণ্ড আৰ্ণৱছ ফেমিলি বিকজ হি কেন এফৰ্ড
to some resources. He got first rank in the Chartered Accountant examination. So মই যেটা story কৈছিলো, you can relate to the families of India through this news. তো কোন কেইখন state বেছিকে growth হৈছে? These are the at present Telangana কি হৈছে? These are the data. Wealth inequality ranking আটাইতকৈ বেছি inequality ক'ত আছে? in Jharkhand. তাতকৈ পিছৰ inequality ক'ত আছে? Assam. So Assam is at the second rank in the wealth inequality ranking. Okay, and Telangana, which is the more per capita income, thereafter Delhi. Okay, Delhi is আটাইতকৈ বেছি per capita income থকা state. Okay, তো তাৰ লগত related again basic concept এটা আহে that cost of living. আমি ইউজুৱেলি ইনফ্লেশ্যনৰ কাৰণে কি ফ'ল' কৰোঁ? ইনফ্লেশ্যনৰ কাৰণে আমি ফ'ল' কৰোঁ কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স, বাট দেয়াৰ ইজ অলছ' এনাডাৰ ইণ্ডেক্স, দিছ ইজ দ্য কষ্ট অফ লিভিং ইণ্ডেক্স. অ'কে, কষ্ট অফ লিভিং ইণ্ডেক্স মিনছ দ্য কষ্ট যিখিনি আমাৰ দৈনন্দিন জীৱনত খৰচ হয়, আমি দৈনন্দিন জীৱন যাপন কৰোঁতে যিখিনি খৰচ হয়, দিজ আৰ দ্য কষ্ট এছ'চিয়েটেড উইথ দ্য লিভিং. অ'কে, তো তাত সেইখিনি হয়. তো ইট ইজ লাইক দিছ, দ্য ৱেষ্টাৰ্ণ ষ্টেটছ এণ্ড দ্য চাউদাৰ্ণ ষ্টেটছ, পেনিনচুলাৰ ষ্টেটছ have less wealth inequality than the northeastern states and the central eastern states. Okay, so that আমি এটা statement already পাওঁ that 73% of wealth concentration is on 1% of the Indian population. 1% population তাত কি আছে? 73% national wealth accumulate হৈ আছে. তো these are the issues যাৰ কাৰণে কি হৈছে? sustainable development হয়, একেলগে ডেভেলপ হৈ যোৱা নাই. So that basic reason again is then why Punjab, Haryana, Himachal are agriculturally more advanced, because green revolution bypassed the most fertile land. Etu main shot question hoise in the UPSC that green revolution code ahibo lagisil bihekke eikhini area ahibo lagisil, because this is the most fertile area. Ahise code eikhini area kiyo? Because of infrastructural problem. ঠিক আছে, মানে ইয়াত ওৱেৰ হাউচেছ নাই. ছাপ'জ অসমত বহুত প্ৰডাকশ্যন হ'ল, ধান বহুত প্ৰডাকশ্যন হ'ল, আলু বহুত প্ৰডাকশ্যন হ'ল, বাট অসমৰ পৰা ট্ৰেন্সপৰ্টেশ্যনত কি লাগিব? টাইম লাগিব. তো অসমৰ পৰা যদি ট্ৰেন্সপৰ্টেশ্যন হ'ব লাগে, দেন আলুখিনি কি হৈ যাব? বেয়া হৈ যাব, বিলাহী বেয়া হৈ যাব. ঠিক আছে, তো যদি আমি ষ্ট'ৰ কৰিব নোৱাৰোঁ, দেন প্ৰডাকশ্যন কৰাটো মিনিংলেছ. তো প্ৰডাকশ্যন ক'ত হৈছে? ইয়াত, ডেছপাইট উই হেভ দ্য মষ্ট ফাৰ্টাইল লেণ্ড ইন দিছ এৰিয়া. তো দিজ আৰ চাম ডিছপেৰিটিজ উইচ উই কেন চি ফ্ৰম আৱাৰ হিষ্ট্ৰী চাইড. অ'কে, তো এইখিনি ইছ্যুৰ কাৰণে আজি নিউজটো আহিছে, ডেট ইজ দ্য ইনকাম ডিছপেৰিটি. তো এইটো এৰিয়াত এণ্ড এইটো এৰিয়াত কি হৈছে? বেছিকৈ ডেভেলপমেণ্ট হৈছে, ইনকাম ইনইকুৱেলিটি কমিছে, এণ্ড ৱেল্থ ইনইকুৱেলিটি ৰেংকিঙত কি হৈছে? এইখনৰ ৰেংকো বাঢ়িছে. অ'কে, দেন ইণ্ডাষ্ট্ৰিয়েল ইকনমি এক্টিভিটিজ মই যিখিনি ক'লোৱেই, বাট প্ৰেজেণ্টলি ইন কেছ অফ আছাম particularly this year we have to relate the advantage Assam 2.0. Okay, advantage Assam 2.0 we can relate with respect to the Assam's development. যেনেকৈ ৰোড শ্ব' হৈছে মুম্বাই, চিঅল, চাউথ কোৰিয়া, টকিঅ', জাপান, thereafter Singapore. So all this we have inviting that invest in Assam. তো বেচিকেলি অসমে কি কৈছে? এগেইন ডিফেন্স কৰিডৰ হিচাপে অসমক ডিক্লেয়াৰ কৰিব দিছে, which will be the third defense corridor after Tamil Nadu, Uttar Pradesh. Okay, so these are the cases in with respect to Assam. We have to write in our examinations. It may be GS1, GS2 or GS5. Okay, so there are some policies uncertain that will in the favor the trade of protectionism. All there are questions which can be used in our essay and ethics point of view also. Okay, then political economy and growth. যিখিনি suppose Sikkim, okay, that a net state domestic product and per capita income in the current prices মানে যদি আমি রিয়েল নধৰি কারেন্ট ধৰোঁ, নমিনেল ধৰোঁ, দেন সিকিম ইজ এট above. Okay, Assam is this rank 102,965, which is the per capita income in rupees. Okay, তো political economy and growth, which is economic concept যিখিনি মই কৈ থাকোঁ, that Fisher and Marshall theorem, thereafter long-term economic growth. India's average 6% of GDP growth. Again, after the COVID-19 pandemic, India got recovered. Key recovery হৈছিলে আমাৰ, we got the V-shape recovery. Okay, so what is V-shape recovery? V-shape recovery হৈছিলে হঠাৎ ইকনমি ডাউন হৈ গ'ল, হঠাৎ আবৈ এগেইন ৰিকভাৰ কৰিলোঁ. বাট V-shape recovery পাইছিলোঁ আমি অনলি বিকজ অফ কনজামশ্যন. অ'কে, কনজামশ্যন কোনে কৰিছিলে? কনজামশ্যন কৰিছিলে হায়াৰ ইনকাম গ্ৰুপৰ মানুহবিলাক. কনজামশ্যন কৰিলে কি ক্ৰিয়েট হয়? ডিমাণ্ডৰ পিছত
production lead to employment generation lead to further income. তেনেকৈ কি হৈছিলে whole economy got revived from that situation. Okay, so that basic things again are implemented by the Assam government as well as the union government in that case. যাতে যিখিনি income disparities আছে বা income inequality আছে that can be reduced, and particularly we can use the advantage Assam 2.0 in this case. Okay, তো আজিৰ নিউজ পেপাৰ আৰ্টিকলছ এইখিনি আছিলে ইম্পৰ্টেণ্ট আৰ্টিকলছ. অ'কে, বাই টুমৰো অলছ' আমি টুমৰো ইজ ছানডে, বাই মানডে অলছ' আমি যিখিনি ইম্পৰ্টেণ্ট নিউজ পেপাৰ্ছ আৰ্টিকল থাকিব ফ্ৰম অল দ্য ইম্পৰ্টেণ্ট নিউজ পেপাৰ্ছ ডেট ইজ হিন্দু, ইণ্ডিয়ান এক্সপ্ৰেছ, আছাম ট্ৰিবিউন বা অসমীয়া নিউজ পেপাৰ হওক, উইল কাভাৰ এণ্ড উইল এনালাইজ লাইক দ্য চেম. অ'কে, তো আজিৰ নিউজ পেপাৰ আৰ্টিকল এনালাইচিছ ভিডিঅ'টোত এইখিনি আছিলে. হোপ ইউ লাইক ইট এণ্ড থেংকছ ফৰ ৱাচিং.